লকডাউনৰ সময়ত দুখীয়া লোকক সহায়ৰ হাত বোকাজান মহকুমাৰ বৰপথাৰ আৰক্ষী প্ৰশাসনৰ। সমগ্ৰ ৰাষ্ট্ৰজুৰি চলি আছে লকডাউন। মহামাৰী কৰোণা ৰোগৰ সংক্ৰমণ ৰোধ কৰিবৰ বাবে ভাৰত চৰকাৰে ঘোষণা কৰিছে লকডাউনৰ। জনজীৱন স্তব্ধ। ইতিমধ্যে চাৰিটা দিন অতিক্ৰম কৰিছে এই ব্যৱস্থাই। লকডাউনৰ সময়ছোৱাত যাতে এইসকল অতি দৰিদ্ৰ লোকে খাদ্যৰ অভাৱত ভুগিবলগীয়া নহয় তাৰ বাবে কিছু খাদ্য সামগ্ৰীয়ে সহায়ৰ হাত আগবঢ়ায় বৰপথাৰ থানাৰ আৰক্ষীসকলে। আজি পুৱা 8 বজাৰ পৰা বৰপথাৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াজনৰ নেতৃত্বত শান্তিপুৰৰ দাঁতিকাষৰীয়া অঞ্চলৰ গাঁওৰক্ষী বাহিনীৰ সহায়ত প্ৰায় 70 ঘৰ দৰিদ্ৰ লোকক সংস্পৰ্শৰ ব্যৱধান মানি কিছু খাদ্য সামগ্ৰী বিতৰণ কৰে। নমস্কাৰ, মই বৰপথাৰ থানাৰ এজন কনিষ্টেবল আৰু মই এতিয়া আপোনালোকক এইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ বৰপথাৰ থানাৰ অ'চি ছাৰ, ভাৰপ্ৰাপ্ত বিষয়া ছাৰে তেখেতে প্ৰতিনিধিত্বত আমি আজি 28 মাৰ্চৰ ৰাতিপুৱা 8:10 পৰা আমি প্ৰায় 60-65 পৰিয়াললৈ যিমানখিনি পাৰোঁ আৰু দুখীয়া দৰিদ্ৰ তেওঁলোকলৈ আমি কিছু অনুদান আগবঢ়াইছোঁ। অনুদান হিচাপে আমি অলপমান চাউল আৰু অলপমান দাইল দি তেওঁলোকক যিমানখিনি পাৰোঁ তেওঁলোকক আমি সহায় কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু তেওঁলোকক আমি বুজাই দিয়া হৈছে যে ছ'চিয়েল যিটো ডিষ্টেন্স, মানে 1 মিটাৰ 1.5 মিটাৰ যিটো ব্যৱধান, আমি প্ৰত্যেকেই ঘৰত থাকিবলৈ আৰু সকলোকে ইয়াৰ পৰা আমি যি বিতৰণ কৰিছোঁ সেইখিনি লৈ ঘৰলৈ যাবলৈ ধুনীয়াকৈ অনুমতি প্ৰদান কৰিছোঁ। বিতৰণ কৰিছে মানে চাউল আছে আৰু দালি আছে। অঁ, এই কিমানকৈ দিছে সেইটো কিন্তু মই ক'ব নোৱাৰোঁ এতিয়া বৰ্তমান। চাউল দালি দিছে ন? এইটো থানাৰ পৰা দিছে? থানাৰ পৰা দিছে। অঁ, আপোনাৰ ঘৰ? আমাৰ দিহিঙীয়া পৰে। দিহিঙীয়া ন? বোকাজানৰ পৰা ৰিপুঞ্জল মহন্তৰ ৰিপৰ্ট, অসম টুডে।